মানাহ ৰাষ্ট্ৰীয় উদ্যানত চলিছে বন্যপ্ৰাণী নিধন যজ্ঞ। এটা এটাকৈ হত্যা কৰা হৈছে মানাহৰ বন্য জন্তু। বিশ্ব ঐতিহ্যক্ষেত্ৰ মানাহত শিবিৰ পাতিছে চোৰাং চিকাৰী। এবছৰ ধৰি মানাহ ৰাষ্ট্ৰীয় উদ্যানত চলি আছে বন্যপ্ৰাণীৰ হত্যাযজ্ঞ। চোৰাং চিকাৰীৰ প্ৰাইম টাৰ্গেট হাতী আৰু গঁড়। চোৰাং চিকাৰী প্ৰায় নিঃশেষ কৰিছে মানাহৰ দঁতাল হাতী। হস্তনিৰ্মিত বন্দুক লৈ মানাহত দৌৰাত্ম চোৰাং চিকাৰীৰ। এজন চিকাৰীয়ে ব্যৱহাৰ কৰে কেইবাটাও হস্তনিৰ্মিত বন্দুক, কিন্তু চোৰাং চিকাৰীৰ বিৰুদ্ধে সম্পূৰ্ণ নিষ্ক্ৰিয় ব্যাগুং বন বিভাগ। স্থানীয় লোকে তথ্য যোগান ধৰিলেও বিভাগে নিদিয়ে গুৰুত্ব। মানাহত তিনিটাকৈ গঁড় নিধন হৈছে আৰু আমাৰ যিখিনি ইনপুট পাইছিলোঁ প্ৰায় 40টা গঁড় মানে হাতী ইয়াতে নিধন কৰা হৈছে। কিন্তু আশ্চৰ্যকৰ কথা হৈছে যে শ্বৰ্ট কাৰেণ্টসমূহ দিয়া হয় হাতীক যাতে ক্ষয় ক্ষতি গাঁও অঞ্চলত কৰিব নোৱাৰে। কিন্তু শ্বৰ্ট কাৰেণ্ট দিয়াৰ পিছত আমি দেখিবলৈ পাওঁ হাতীজনৰ মৃত্যু হয় কিন্তু দাঁতটো নোহোৱা হয়। ফৰেষ্টৰ যিবিলাক ৰেঞ্জাৰৰ তলৰ দিয়া পোষ্টৰ মানুহ আছে তেওঁলোকক বদল কৰা হোৱা নাই। তেওঁলোকক হাতত ৰাখিছে যে চোৰাংচোৱা কেতিয়াবা মানে দেখাবৰ কাৰণে হাতীকে দাঁত দিখা নেকি কুচ আৰু চাবা নেকি কুচ হতে। তো ইয়াতে চৰকাৰে দেখুওৱাৰ এটা বস্তু আৰু চবোৱাৰ এটা বস্তু কৰিছে। মানাহৰ বন্যজন্তু নিধনক লৈ বন বিভাগ নিষ্ক্ৰিয় হৈ থাকিলেও উদ্বিগ্ন হৈছে বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰো। ডব্লিউ চি চি বিৰ অভিযানত উৎখাত চোৰাং চিকাৰীৰ এটা দল। এপ্ৰিলত 7-জনীয়া দলটোৱে মানাহত শিবিৰ পতাৰ তথ্য লাভৰ পাছতেই চলিছিল আৰক্ষী বন বিভাগ আৰু ডব্লিউ চি চি বিৰ অভিযান। বাক্সাৰ কাহিতামা ৰেঞ্জত 6-দিনীয়া শিবিৰ পাতিছিল দলটোৱে। দলটোৰ এটা চোৰাং চিকাৰীক এনকাউণ্টাৰ চিৰাং আৰক্ষীৰ। নৱেশ্বৰ বসুমতাৰী নামৰ চিকাৰীটো জড়িত গঁড় হাতী হত্যাৰে। চিকাৰীটোৱে হত্যা কৰিছিল 3টা গঁড় আৰু প্ৰায় 25টা বন্য হস্তি। আমাৰ যিমানখিনি ৰিচ হয় আমি সিমানখিনিলৈকেতো পেট্ৰলিং কৰোঁ বা ফৰেষ্টো কৰে, তাৰ মাজতো কিছুমান হৰুঙা ওলাই থাকি যায়। তেওঁলোকে কৰি আছে, এইটো নোহোৱা নহয়, হৈ আছে। এইটো কাজিৰঙাত যিটো ছিষ্টেম যে বাহিৰৰ পৰা শ্বুটাৰ আহে, তেওঁলোকে 303 ৰাইফল বা এনেকুৱা ৰিপিটিং ৰাইফল লৈ এজন চিকাৰীয়ে ফায়াৰিংটো কৰে। ইয়াত কি কৰে, খজা বন্দুক ইউজ কৰে। সেইকাৰণে 5টা 6টা 7টা তেনেকৈ বন্দুক লৈ যায়, একেলগে গোটেই ফায়াৰ কৰে। মাহৰ ভিতৰত যথেষ্ট গড় মাৰা বুলি আমি খবৰ পাইছোঁ মানে মানাহ অভয়াৰণ্যত। আমি 28-12 তাৰিখে 3-জন হেৰি ধৰি অনা হৈছিলে। বন বিভাগে নোকোৱা কথা পোহৰলৈ আহিছে আৰক্ষীৰ এনকাউণ্টাৰৰ পাছতহে। মানাহত চলা চোৰাং চিকাৰীৰ কাৰ্যকলাপক লৈ ইমান দিনে কিয় মৌন আছিল নিষ্কৰ্মা বুলি পৰিচিত DFOগৰাকী? নে সকলো জানিম DFO ব্ৰহ্মানন্দ পাটিৰিয়ে ৰাজহুৱা কৰা নাছিল কি চলি আছে মানাহৰ আভ্যন্তৰত? ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।